নমস্কাৰ বন্ধু বান্ধৱীসকল, কেইদিনমানৰ মূৰত আকৌ আপোনালোকৰ মাজলৈ প্লিজ বেয়া পাই নাথাকিব, মোৰো ভাল নালাগে, মাজে মাজে গেপ আহি যায় কিছুমান সমস্যাৰ কাৰণে। তা আজি নতুন এটা ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। এতিয়া ওলাই মেলি ৰেডি, সময় হৈছে প্ৰায় 11টামান, আমি দুয়োটাই বজাৰ যাম বুলি ভাবিছোঁ। এইকেইদিন কামৰ কাৰণে ৰুমতে সোমাই আছোঁ, কিবাকিবি কাম আছিলে সেইখিনি কৰা গ'ল, তাৰ কাৰণে ক'তো ওলাই যাব পৰা নাই। তো আজি ভাবিছোঁ ওলাই যাওঁ, যিহেতু পূজাও আহি আছে, কিবাকিবি ল'ব লগাও আছে, ল'ব লগাতো বহুত থাকে কিন্তু চব ল'ব নোৱাৰোঁ, পইচাটোও চাব লাগিব। তো সেই আৰু মিলাই মিলি আজি কিবা যিখিনি প্ৰয়োজনীয় হৈ আছে সেইখিনি আজি আনিম বুলি ভাবিছোঁ। ক'ত যাওঁ ক'ত নাযাওঁ বুলি ভাবি থাকোঁতেই আমি থিৰাং কৰিলোঁ যে আজি ফেঞ্চিয়ে যোৱা যাওঁ। তো ব'লক আপোনালোকে আমাৰ লগত ফেঞ্চি লৈ, আৰু পূজাৰ যিহেতু নতুন কালেকশ্যনো আহিছে সেইখিনি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। ভাত পানী খালোঁ, গা ধুলোঁ, কাপোৰ ধুলোঁ, যিখিনি কাম আছিলে সেইখিনি কৰিলোঁ। আজি বতৰটো ডাৱৰীয়া, ইমান বেছি ৰ'দ দিয়া নাই। অহ, এইটো আকৌ বেয়া হ'লে চোন, মানে সেই যে গাম থকা এইটো চিপকা ষ্টিকটো থাকে ন, সেইটো লগাইছিলোঁ যে এইটো বাৰে বাৰে খুলি আহে কালিৰ পৰা। ভাগ্য ভাল এইটো চাইডত এটা গজাল আছে, যাৰ কাৰণে গোটেই পৰা নাই। এইখন পৰি গ'লেচোন মই বৰবাদ হৈ যাম, ধেত্ৰি, এইখন জান হয় মোৰ। কিন্তু ওলমাই ৰাখিছোঁ, মানে ওলমাই থ'লে ভাল ন, এটা আৰু থাকিবনে এনেকৈ। সজাবলৈ বাকী আছে আমাৰ ৰুম, বহুত কিবাকিবি বাকী আছে। সেয়া বল দিছেনে, বল ল'ৰা পোৱা ফিটিং আৰু ন, ইচ একদম পুৰা ফুলু ফুলু হৈ গৈছে মোৰ ভাষাত, চাওঁ ফুলু ফুলু হৈ গৈছে। আৰে এইখন ইয়াতে আছেচোন, এইখন মানে সদায় জাবৰ পেলোৱাৰ পিছত, ৰুম সৰাৰ পিছত এইখন মই ধুই দিওঁ, নহ'লে বহুত লেতেৰা লাগে। আপোনালোকে যে কৈছিল এই যে বাঁহনি সৰাৰ পিছত বাঁহনি দেখাতে থ'বলৈ নাপায়, এনেকুৱা এটা জেগাত থওঁ নহয় আজিকালি কোনেও গম নাপায়। গেৰেডি মেটছ আজি কৰা নাই, মই ক'লোঁ বগা টি শ্বাৰ্ট পিন্ধ, এই কৈছে নাই বোলে ৰ'দ দিছে চানটেন হৈ যাব। গণেশগুৰিতো বজাৰ বেয়া নব, সেয়া চাওক চেণ্ডেল কাপোৰ বেল্ট জোতা চব পায়। নহয়তো কনফিউজ হৈছে, সেইটো চাইডত আছিল, আমি ফেঞ্চিত সোমাই গ'লো, হেলমেট দুটা লগতে আনিলোঁ, বাইকৰ লগতে ৰাখিম বুলি ভাবিছিলোঁ। মানুহজনে ক'লে, যোনে ৰখীয়া মানে, তেওঁ ক'লে দাদা ইয়াতে ৰিক্স আছে, কিবা কাৰণত হেৰাই গ'লে আকৌ ৰুম যাওঁতে যদি হেলমেট নাথাকে তেতিয়াহ'লে ফাইন দিব লাগিব ন। তো ইমান দিনৰ মূৰত আজি ফেঞ্চি আহিছোঁ, লাষ্ট কেতিয়া আহিছিলোঁ, যোৱা বছৰ ন আহিছিলোঁতো, এই বছৰ ন বিয়াৰ আগত, বিয়াৰ আগত আহিছিলোঁ, বিয়াৰ পিছত নাই অহা, মনত নাই, নাই অহা নাই বিয়াৰ পিছত। তাকেই পইচা অকণ আগতে উঠাওঁ, তাৰপিছত বজাৰ কৰিম। ছোৱালী মানুহৰ যিমান হাতত পইচা থাকে সিমানেই কিনিব মন যায়। এইটো আহিলোঁ পইচা নাই, সেইকাৰণে এই দৌৰত মানে ফেঞ্চি বজাৰৰ যোনকেইটা এ টি এম অ' ভিতৰত পইচাকেইটা যাব আজি, বহুত মায়া লাগে জানেনে, আকৌ খৰচ কৰিবও মন যায়। খৰচ কৰাৰ পিছত একাউণ্ট বেলেঞ্চ যেতিয়া চেক কৰোঁ, আই ইমান কম চোন পইচাই নাই, দুখ লাগে বহুত উচিত, বুজিছেনে, কি কিনো কি কিনো, কিনিবতো বহুত মন যায়, সোমাই পেলাই চালোঁ দুখনমান দোকান, দি কৈছে ৰ আগত গোটেইকেইটা দোকান চাই ল, গোটেই বজাৰখিনি চাই ল, নহ'লে আকৌ তাতে মিছা মিচি কিনিবি, ইয়াতে কিনিবি, কিনিব পাৰিলে ভাল আছিল, তেনেকৈ হৈ যায় হৈ যায়। চাৰে 11টামান হৈছে ন, নে 12টা বাজিলে, অঁ আমি আহোঁতে 11:30 হৈ আছিলে। তো ভিৰ ইমান এটা লগা নাই, আৰু এঘণ্টা পিছত বেছি ভিৰ লাগিব, কাপোৰে কাপোৰ কাপোৰে কাপোৰ ক'ব নোৱাৰি, বেছিকৈ কথা পাতিলেও লাভ নাই, ইমান বেছি হাল্লা হৈ থাকে ন, কেচিং মেচিং আপোনালোকে শুনিয়ে নাপাব ভালকৈ। প্ৰথমবাৰ সোমায়ে কিনাতকৈ এবাৰ এক্সপ্ল'ৰ কৰা ভাল, গোটেই বস্তুখিনি চাই তাৰপিছতহে কিনি লোৱা ভাল। কিন্তু কালেকশ্যনখিনি বহুত ধুনীয়া আহিছে, আপোনালোকক কি বস্তু দেখুৱাম, গোটেই মানুহে খালি আপোনালোকে মানুহৰ পিঠিয়ে দেখি পাব। কুৰ্তা এটা লৈ ল'লোঁ 200 টকা দি পেলাই, মানে যিমান চাইছোঁ সিমানে কনফিউজন কনফিউজন, ইমান ধুনীয়া ধুনীয়া কাপোৰবোৰ, যোনটো প্ৰথম চাইছিলোঁ সেইটোৱে ল'লোঁ, পুৰা হালধীয়া, অঁ ষ্টাৰ্ট হৈ গ'ল বজাৰ, শুভাৰম্ভ। মানে য়েল্ল' কালাৰ এটাও নাছিলে, সেইকাৰণে এইটো লৈ ল'লোঁ, আপোনালোকক দেখাম আৰু ৰুমত গৈ, এতিয়া আগতে বজাৰখিনি কৰি লওঁ। এইকেইটাচোন গোৱা গোৱা লাগিছে চাই পেলাই, মোৰ ইমান মন আছিলে ইয়াকেইটা পিন্ধাবলৈ, এতিয়া লৈ ল না, কলা এটা
লৈ ল ব্লু লাগিলে ব্লু আছে হ্যাঁ রাইসু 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 ব্লু কেনে গৈ কেনে গৈ হ্যাঁ দেখি তোর আকো হে কোয়ালিটি গরম লাগিব ঠান্ডা লাগিব হেতু জিদে তোর সমস্যা আছে নহয় এই 250 250 250 250 250 250 ইনদিলে ভালে লাগে জানিবে ই কিউ বা পছন্দ করে কম নহব এইটো মেলি দেখাচোন এইছো রুমত পিন্ধি পাবা নে হেল্ল' কি খবৰ ইমান আপোনাৰ ভিডিঅ' চাই ভাল নেকি প্ৰথমত আহোঁতে কেইটামান এই কুৰ্তিৰ নিচিনা ফ্ৰক টাইপৰ চাইছিলোঁ সেইকেইটা মোৰ মস্ত পচন্দ হৈছে মানে তাৰে দুটামান হ'ব লাগিব ঘৰত পিন্ধিবৰ কাৰণে এতিয়া অকণ পেক পেক কৰা বাদ দি নিজৰ কাম কৰোঁ নেকি মানে গুচি গিয়া আপোনালোকৰ লগত কথা পাতোঁতে পাতোঁতে মোৰ কিনাই নহৈছে এনেকৈ এটা ল'ম বুলি ভাবিছোঁ অলপমান হেৰি লাগে মানে মই ক্ষীণ ন এইবোৰ চব 250 চাওক কিমান ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে প্ৰত্যেকগৰাকী ছোৱালীৰ এনেকুৱা এটা মানে ফ্ৰক টাইপৰ আৰু ড্ৰেছ বিচাৰে ন কম দামত ক'লেতো বেছিয়ে ভাল সৰু বস্তু মোক হোৱাইটত মোৰ এটা মানে হোৱাইটত লোৱাৰ খুব ইচ্ছা আছিলে এইটো পালোঁ এই চিলাই ল'ম কিবা এটা যদি কিবা কাৰণত এতিয়া আহিছোঁ দে কিবা কাৰণত যদি ডাঙৰ হৈ যায় ঘৰত লৈ গৈ মাক চিলাই দিব দিম দাদা এইবোৰ 10 টকা নেকি 10 টকা 10 টকাকৈ চব ছোৱালীক ফচাই আছে মানে ইয়াতে ভালটো চব লাগে চবেই ল'ব মন যায় 30 টকাকৈ আছে হয় নেকি এইবোৰ চালে কিবা গোৱাত লিং আহি যায় ন এইবোৰ অৰিজিনেল মুকুতা নে নে প্লাষ্টিক এইকেইটাই ভাল লাগিছে ন অলপ অলপ সেই এনেকৈ নহয় এইটো এইটো লাইট কালাৰ ডাকটো বেছি ভাল লাগিব নেকি হয় নেকি ঠিক আছে আপুনি চেজা দি যাব হেনা নাচা দাদা এই এইটো দিয়ক দেদা পইচা নালাগে এতিয়া প্ৰতিদেৱৰ ভাল লাগিছে বোলে তা 50 টকা এটা মাৰিম বুলি ভাবিছিলোঁ 100 টকাৰ পৰা সেইটো মনত ৰাখিছে কিছু 50 টকা এইটো বেলেগ জেগাৰ বিলাহী দাদা ক'ৰ হয় এইটো বাহিৰত মানে ক'ৰ আছে নকল নাই এইটো দাদা এইটো কি হয় অহ এই লাষ্ট পাইছোঁ নাজানো এইটো কিৱি বুলি কয় মানে শুনিছোঁ ছ'চিয়েল মিডিয়াত চাইছোঁ যেনিবা এইটো এভেকেডো 450 কিলো অ' বাবা আপেল ল'বি নেকি ইমান সুধিছোঁ ইমান সুধিছোঁ মানুহজনে পাত্তাই দিয়া নাই বোলে ভাবিছে কি জানি এই ছোৱালীজনী একো নাজানে বোলে এইটো কিৱি হয় অমুক হয় তমুক হয় খায়ে পোৱা নাই য'তে ত'তে কেমেৰাটো ওলাই দিলে মানুহে মাছ কেনেকৈ ওলাই গ'ল ফিৰ ৰিমট হয় না নিজৰ মানুহ
Kaisa prem kahani hai hum log ka ahi se sa eta epa gulab gulab ronga gulab oh na lage de one dinner bura bitor jega ibur jega tuma nikil le dilu ahi golu bazarar pura thanda dostokiya da nilu mane itu aro dostoke pani anu mix kori khalo iman beshi pani pia lagi asle তো কি কি আনিলো বজাৰৰ পৰা হিখিনি আপোনালোকক দেখাম বুলি ভাবিছো কিন্তু উছত কাম চলি আছে ইমান বেছি সাউণ্ড আহি আছে না একদম মাথা মানে ঘিলুটো একদম পুরা মানে একদম মানে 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 মই এ এ এ এ এ এ এ এ আছো তো এই কিনি কাপোৰ ও বেলাটো আছে মনটো খুব বেছি সম্বৰণ কৰি পলাই লিমিটেড বস্তু হৈ কিনি আনিলো সোৱালে ৰিটোৱে বহুত বেছি দুৰ্বলতা বজাৰ গলে বিশেষকৈ ফেন্সি নিচিনা জেগা যদি যোৱা যায় এনেকা লাগে বহুত পইচা থাকিলে গোটে মার্কেটখন কিনি পেলালো হয় তো প্ৰথমত দেখাইছো কুৰ্তা এটা আনিলো 200 টকা এটো মোৰ এনেকুৱা হালধীয়া ৰঙৰ কুৰ্তা নাছিলে কাৰণে এটো খুব ভাল লাগিলে মোৰ লৈ আনিলো দিনৰ লগত পিন্ধিবৰ কাৰণে ভাল হ'ব ডেইলি ৱেৰৰ কাৰণে এই যে সাউণ্ডটো আহি আছে তাৰপিছত এটা আনিলো এনেকুৱা ড্ৰেস ফ্ৰক টাইপৰ স্লিভলেস বহুত মন গৈ আছিল এনেকুৱা এটা লম বুলি ভাবি আছিলোঁ 200 টকা পালো লৈ আহিলোঁ যদি অকণ লুজ হয় তেতিয়াহ'লে ঘৰত গৈ চিলাই ল'ব লাগিব এইটো ঘৰততো পিন্ধিব নোৱাৰিম ইয়াতে পিন্ধিব লাগিব আৰু খুব মন গৈ আছিল মই এনেকুৱা ল'ব তাত ল'লোঁ 200 টকা নে 250 ন 250 বা তাৰপিছত আৰু এটা এইটো কুৰ্তি কাম নাইটি বা ফ্ৰক আৰু তেনেকুৱা যেনেকে আপুনি পিন্ধে এইটো দেখিছেনে এইটো 200 টকা ল'লে এইটো মোৰ খুব বেছি পচন্দ হ'ল কাৰণ ঘৰতো পিন্ধিব পাৰিম গাঁৱৰ ঘৰত গ'লে তো বেলেগ এজনী লেডি মানে বাইদেউ এজনীয়ে চাই আছিল মানে হ'ব বিয়া হৈছে কিজানি পোৱালি ছোৱালী আছে তো মই এইটো এইটো তুলিলোঁ হাতত ল'ম বুলি তাৰপিছত মোক সুধিছে যে তোমাৰ এইটো পচন্দ হৈছে নেকি তুমি লৈছা নেকি মই বোলো নাই ল'ম বুলি ভাবিছোঁ তাৰপিছত কৈছে এইটো মোৰ পচন্দ হৈছিল তাৰপিছত মই তেওঁক দি দিলোঁ লৈ লওক তাৰপিছত বাইদেউজনী ভাল আছিলে মোক ক'লে তুমি লৈ লোৱা তোমাক খোৱা বিৰাট ভুল হ'ল মানে মানুহজনীয়ে আমি যেতিয়া মানে কাপোৰ পইচাটো দি পেলাই আহোঁ তেতিয়া সুধিলে আমি আমাৰ ঘৰ ক'ত নেকি ন ন তোমালোক ইয়াৰে হয় নেকি তেনেকৈ সুধিছে মই শুনিছোঁ তোমালোক গোলাৰীয়ে নেকি তো মই অঁ বুলি কৈ আহিলোঁ ই বোলে যে ভুলকৈ উত্তৰ দিলি বোলে বেয়া লাগিছে তেওঁ যদি কেতিয়াবা ভিডিঅ'টো চায় তেতিয়া কি ভাবিব ন এতিয়া ভুল হ'ল আৰু হ'ব বেছি বোকা বুকি নহয় আৰু এইকেইটা কাপোৰেই আনিলোঁ মই বেলেগ কাপোৰ নানিলোঁ তাৰ ভিতৰত এইটো এটা মস্ত ফেভৰেট সৰু কালৰ স্মৃতি লজেন্স দস্তকীয়া আগতে 3 টকাত পাইছিল এইটো এটা ক্লাচ খুব বেছি ভাল হয় মই যিমান ক্লাচ ইউজ কৰিছোঁ আজিলৈকে এনেকুৱাই কৰিছোঁ গুৱাহাটী অহাৰ পিছত লগতে এইটো এটা আৰু আনিলোঁ এইটো এনে হেয়াৰ ক্লিপ মন গৈ আছিল লগতে এইটো এটা আনিলোঁ এইটো 10 টকা এইটো ডাঙৰ চাইজৰটোহে আছে মোৰ ইয়াৰিং সৰুটো নাছিলে সেইকাৰণে আনিলোঁ তাৰপিছত আৰু এইটো ইয়াৰিং আনিলোঁ এইটো 50 টকা ল'লে এনেকুৱা নাছিলে মোৰ আৰু এটা আনিছোঁ ইডাল গায় এইটো এইটো মহাশয়ৰ পচন্দৰ 20 টকা এইটো হ'ল আৰু এইকেইটাই বজাৰ বেলেগ আৰু আছে আছে আৰু এটা খুব বেছি জৰুৰী হৈ আছিল আপোনালোকেও প্ৰায়ে কৈ থাকে মোৰ মিছ হৈ যায় সেইটো বস্তু এইটো কিন্তু এইটো ফুড মোৰ ইয়াতে নাছিলে সেইকাৰণে বহুত এইকেইদিন বিচাৰি আছোঁ ওচৰত ক'তো পোৱা নাই আজি ফেঞ্চি তাতে পালোঁ এক পেকেট আছিলে লাষ্ট মোৰ ভাগ্যতে ইমান বেছি ভাল মানে এনেকৈ সৰুকৈ ফুড এটা লগালে ভালেই দেখি জানিবা আপোনালোকে কৈ থাকে ন তো আহ কেতিয়াবা লগাম নহ'লে কপালখন খালি খালি লাগে ফ্ৰেছ হৈ আহিলোঁ ফুড লগাইছোঁ কিমান ধুনীয়া লাগিছে ন কিবা এটা বেলেগ লুক আহে কিন্তু ক'ব লাগিব এইকেইদিন লগাব পৰা নাই এইটো ফুড নাথাকাৰ কাৰণে মোৰ মানে এইটো
টিকলু ফুটটো প্রিয় তো ৰাতিপুৱাৰ ভাগৰ এখিনি বইল ডালি আছিলে আৰু বনাই দিম লেচেৰা লেচেৰা কেইটামান আছে এইফালে টমেটো আৰু কি আছে আলু আৰু এটা হেই আছেনে ন অ এটা গাজৰ আছে গাজৰৰ সালাড বনাব পাৰিম হৈ গ'ল দুপৰীয়াৰ খানা এইফালে দু লেচেৰা আৰু আলু ভাজি তাৰপিছত এইখিনি সালাড টমেটো গাজৰ পিঁয়াজ আৰু এইখিনি বইল ডালি এতিকুটমান আছে ডালি নাই নাই আছে দেৰ বাটিতছে অকণ বেছি আছে দুইটাৰে হৈ যাব আমাৰ এতিয়া খাই দিওঁ বইল ডালি মানে এনেকৈয়ে খাওঁ আমি ডালিটো ফৰণ নিদিয়াকৈ খাই বেছি ভাল লাগে এইখন যে আকৌ এনেকৈ তেল আহিছে বাৰে বাৰে হেৰি হয় এইখন কেতিয়াবা পৰি ভাঙি নাথাকিলে হ'ল নমাই দিওঁ নহ'লে নালাগে বাবা ৰিক্স ল'ব নোৱাৰি জীৱন জীৱন জোৰা মানে তিনি তিনি বছৰৰ সাধনাৰ ফল এইখন তো এতিয়া গধূলি হৈছে তেতিয়া দুপৰীয়া ভাত খাই শুই গৈছিলোঁ দুইটা অলপ অলপকৈ মূৰটো ইমান মূৰ বিষাই আছে নহয় এতিয়ালৈকে কমাই নাই এতিয়া মাছ আনিবলৈ যাওঁ বজাৰ মোক মাছ লাগে আজি যিকোনো প্ৰকাৰে হ'লেও মাছ লাগে ইমান মাছ খাব মন গৈছে ভালেকেইদিন হ'ল আজি প্ৰায় একেদিন হ'ল এসপ্তাহমান হ'ল কিজানি মাছ খোৱাই নাই হয় জৈছে ভি কাৰকে হামকো আছ মাছলি চাইয়ে জৈছে ভি কাৰকে সৰু মছলি অ'কে তো এতিয়া মাছ আনিব যাওঁ মনটো ভাল লাগি আছে মাছ থাকিলে দুটামান বেছিকৈ ভাত খাওঁ দিয়কচোন মাছ পাবি সৰু মছলা নাই সেইটো গেৰাণ্টি নাই পাবই লাগিব আজি য'ৰে পৰা নহওক মাছ মুঠতে বিচাৰি আনিবই লাগিব তো ৰাস্তাই ৰাস্তাই চাই গৈ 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 পালি পাই গ'লোঁ লাষ্টত সৰু মাছ কাটি বাছি একেবাৰে ইয়াৰ পৰা লৈ যাম মানে এক পোৱা কিমান 100 টকা নেকি এপোৱা ল'লে হৈ যাব আমাৰ 100 টকা ল'লে এইখিনিয়ে হৈ যাব আমি দুটা মানুহে লগতে আনিলোঁ এটা জাতিলাও ইয়াতে 30 টকা ল'লে আৰু জাতিলাওটো ঘৰত শুনিছোঁ জাতিলাও হেনো 10 টকা 8 টকাত বিক্ৰী কৰি আছে আৰু টাউনৰ কথা নহ'বই দাম তো আহি পালোঁ এতিয়া ঘৰ মাছখিনি এতিয়া ধুই মেলি ৰেডি তাইৰ নতুন পাৰ্টনাৰ সব জানে সব জানে টমেটো আৰু আলুৰ লগত মাছ বনাই আছোঁ সেইখিনি ঢাকোন দি পেলাই আহিলোঁ অকণমান বহি দিছোঁ ইমান বেছি ভাগৰ লাগিছে মাথাও বিষাই আছে তাৰপিছত পিঁয়াজটো ভাজোঁতে ইমান নাকত ধৰিলে হাঁচি কেৱল হাঁচি এতিয়া চৰ্দি চৰ্দি ভাৱ হৈছে বহুত দিন চৰ্দি লগা নাই যে সেইকাৰণে চাগে মাথা বিষাইছে মাস্ক পিন্ধি বনাই আছোঁ নহ'লে নাকত ধৰে যে হাঁচি আহে বেছিকৈ সেই আৰু আগতীয়াকৈ মানে 8টা বজাতে আজি মোৰ খানা বনোৱা হৈ যাব এইখিনি তিতা কাপোৰ তেনেকৈ ফেনৰ তলত দিছিলোঁ এতিয়া শুকালে কিজানি পানীখিনি হ'লে অকণ ৰেষ্ট কৰিব পাৰোঁ আৰু দেৰিকৈ খাম 10টামানতে খোৱা হ'ব হৈ গ'ল গোটেই এটা জোলত দিছোঁ আৰু বাকী ফ্ৰাই খাম আমি মানে জোলৰ মাছ ইমান দুইটাই আমি খাই ভাল নাপাওঁ যে কি হ'ল ভাত নাখাওঁ শুই আছ যে মোৰ বিষাইছে কিয় ক্ষমতা নাই আৰু আপোনালোকৰ নিশ্চয় ভাল লাগিছে ব্লগটো কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে আৰু যদি আপোনালোকে প্ৰথমবাৰ এই চেনেলটো ভিজিট কৰিছে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব অ' আৰু এটা কথা আজি 23 তাৰিখ আজি যিসকলে নতুনকৈ এপইণ্টমেণ্ট পালে চাকৰি পালে কিমান বেছি ভাল খবৰ ন যোনে যোনে পাইছে যিখিনিয়ে পাইছে তেওঁলোকৰ ঘৰখনৰ কাৰণে নিজৰ কাৰণে কিমান বেছি এটা সফলতা তো তেওঁলোক সকলোলৈকে বহুত বেছি শুভকামনা আৰু অভিনন্দন ভাল হওক তেওঁলোকৰ তো এইখিনি কয় আজি ব্লগটো এইখিনিতে সামৰণি দিছিলোঁ একদম কল কলে কলে কথা বলো টাটা গুড নাইট।